মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত পঞ্চম শ্ৰেণীৰ গণিতৰ যিখিনি তোমালোকক স্বীকন সময় দিছিল এইখিনি শেষলৈকে ইংৰাজী আদি ভিডিঅ' আমি আপলোড কৰিছোঁ তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা যদিহে তোমালোকে আমাৰ ইউটিউব চেনেলটো ছাবসক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে

এইবাৰ বি নম্বৰটো চোৱা এটা অংকৰ আটাইতকৈ ডাঙৰ সংখ্যাটো কি এটা অংকৰ আটাইতকৈ ডাঙৰ সংখ্যাটো কি মন কৰিবা এটা অংক বুলি কৈছে দি আছে অপশ্যনকেইটা শূন্য এক দিয়া আছে ন দিয়া আছে আৰু দহ আটাইতকৈ ডাঙৰটো হ'ব ন আৰু ন পিছত আমি কি পাওঁ দহ দতকৈটা অংক থাকে দুটা অংক ঠিকে বি নম্বৰটো শুদ্ধ উত্তৰটো হ'ব তিনি নম্বৰটো ন চি নম্বৰটো চোৱা দুটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি দুটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো তোমালোকে নিশ্চয় জানা এইটো হ'ব দহ কাৰণ চোৱা ন ন ন ন ন হৈছে এটা অংকৰ আটাইতকৈ ডাঙৰ সংখ্যা নৰ পিছত আমি কি পাওঁ দহ পাওঁ দহত কেইটা অংক থাকে দুটা অংশ গতিকে আটাইতকৈ সৰু সংখ্যাটো হ'ব দহ চি নম্বৰটো দুই নম্বৰটোত শুদ্ধা দুই নম্বৰ দি আছে দুটা অংশৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কি এইবাৰ আটাইতকৈ ডাঙৰটো সুধিছা দুটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো এইটো হ'ব ন দহ ন নিৰান্নব্বৈ কাৰণ চোৱা নিৰান্নব্বৈ পিছত আমি কি পাওঁ এশ পাওঁ এশত কেইটা অংশ থাকে তিনিটা অংশ এক আৰু দুটা শূন্য গতিকে শুদ্ধটো হ'ব তিনি নম্বৰৰ চাৰি নম্বৰটো তিনি নম্বৰটো চোৱা তিনিটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি এ নম্বৰ পিছত আমি কি পাওঁ এশ পাওঁ এশত কেইটা অংক থাকে তিনিটা অংক গতিকে এইটোৱে হ'ব এশটো হ'ব শুদ্ধ উত্তৰ তিনিটা অংশৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো হব এশ এইবাৰ এক নম্বৰটোলৈ অহা তিনিটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কি তিনিটা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কি আমাক সুধিছে এইটো হ'ব নশ নিৰান্নব্বৈ আৰু নশ নিৰান্নব্বৈ পিছত আমি কি পাওঁ এক হাজাৰ এক হাজাৰ কেইটা অংশ থাকে চাৰিটা অংশ এক আৰু তিনিটা শূন্য গতিকে এক নম্বৰ আৰু শুদ্ধটো হ'ব চাৰি নম্বৰটো যি নম্বৰটো চোৱা তিনি আৰু চাৰিৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি তিনি আৰু চাৰিৰে গঠিত সেই দুটা সংখ্যা লগ লাগি আমি আটাইতকৈ সৰু সংখ্যা কি গঠন কৰিব পাৰোঁ সুধিছে যিহেতু চাৰিটো চাৰিকৈ তিনিটো সৰু গতিকে তিনিটো প্ৰথমতে হ'ব তাৰপিছত চাৰি গতিকে শুদ্ধ হ'ব তিনি দহ চাৰি যি নম্বৰটোৰ শুদ্ধটো হ'ব দুই নম্বৰটো থাৰ্টি ফ'ৰে উত্তৰ তাৰপিছত চোৱা এইচ নম্বৰটো চোৱা আমি যি নম্বৰটোলৈকে এইখিনিত আলোচনা কৰিলো এইবাৰ এইচ নম্বৰটো চোৱা তিনি ন ছয়ৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কি তিনি ন আৰু ছয় এই তিনিটা অংশৰে গঠিত গ্ৰহণ কৰিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি আমাক সুধিছে গতিকে যিহেতু ডাঙৰ সুধিছে তিনি ন আৰু চোৱাৰ মাজত আটাইতকৈ ডাঙৰ কোনটো চোৱা নটো আটাইতকৈ ডাঙৰ তাৰপিছত চোৱা তিনি আৰু চোৱাৰ ভিতৰত কোনটো ডাঙৰ ছয় তাৰপিছত কোনটো হ'ল তিনি গতিকে ন ছয় তিনি হ'ব ইয়াৰে শুদ্ধ উত্তৰ ত্ৰিছ নম্বৰটো হ'ব দুই নম্বৰটো শুদ্ধ তাৰপিছত চোৱা দুই নম্বৰ দিছিল দুটা অংকৰে গঠিত সংখ্যা তাৰ এককৰ ঘৰৰ অংকটো এক আৰু দকৰ ঘৰৰ অংকটো দুই হ'লে সংখ্যাটো কি আপোনালোকে নিশ্চয় জানা সোঁফালৰ যিটো অংক আছে ধৰি লোৱাতে একৈছ দিয়া আছে একৈশৰ একটো হৈছে এককৰ ঘৰত আছে আৰু দুইটো দহকৰ ঘৰত আছে গতিকে দুটা অংশৰে গঠিত সংখ্যা এটা এককৰ ঘৰৰ অংকটো কি হ'ব দিছে এক এইটো এক পাতি ল'লোঁ এককৰ ঘৰ এককৰ ঘৰত আৰু দয়কৰ ঘৰত দুই গতিকে সংখ্যাটো কিমান হ'ব দুই দহ এক একৈছ হ'ব ইয়াৰ উত্তৰ দুই নম্বৰটো চোৱা দুটা এটা সংখ্যা আৰু এককৰ ঘৰৰ অংকটো দুই এককৰ ঘৰত দুই পাতিবা তাৰপিছত দয়কৰ ঘৰৰ অংকটো পাঁচ একক দয়কৰ ঘৰত আমি কি পাতিছোঁ পাঁচ পাতিছোঁ আৰু শতকৰ ঘৰৰ অংকটো এক গতিকে শতকৰ ঘৰত এক পাতিছোঁ দুইটো এককৰ ঘৰত আছে পাঁচটো দয়কৰ ঘৰত আৰু একটো শতকৰ ঘৰত গতিকে সিহঁত পালৰ সংখ্যাটো এশ বাৱন পালৰ তিনি নম্বৰতে চোৱা এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো চাৰি দয়কৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংকটোতকৈ এক বেছি সংখ্যাটো কি এটা সংখ্যছে এককৰ ঘৰৰ অংকটো চাৰি গতিকে আমি এককৰ ঘৰৰ অংকটো পাতি ললোঁ চাৰি পাতি ললোঁ তাৰপিছত দয়েকৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংকটোতকৈ এক বেছি যিটো আমি দয়কৰ ঘৰৰ অংক লিখিবলৈ দিছে সেই সংখ্যাটো এককৰ ঘৰৰ অংশটোতকৈ এক বেছি মানে এককৰ ঘৰত কিমান দিয়া আছে সংখ্যাটো আমাক চাৰি দিয়া আছে গতিকে তাতকৈ এক যোগ কৰিলে কিমান হ'ব পাঁচ গতিকে উত্তৰটো হ'ব পাঁচ দহ চাৰি চাৰি নম্বৰটো চোৱা এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো চাৰি দয়কৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংশটোতকৈ এক বেছি শতকৰ ঘৰৰ অংকটো দশকৰ ঘৰৰ অংশতকৈ দুই কম সংখ্যাটো কি কৈছে আৰু বাৰ চোৱা এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো চাৰি গতিকে আমি এককৰ ঘৰত চাৰি পাতি ললোঁ দয়কৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংশটোতকৈ এক বেছি যিটো দয়কৰ ঘৰৰ অংকটো হ'ব মানে মাজৰ অংকটো এককৰ ঘৰৰ অংকটোতকৈ এক বেছি মানে চাৰি লগত একযুগ কৰিলে কিমান হ'ব পাঁচ সেইকাৰণে আমি মাজত দয়েকৰ ঘৰত দেখিছোঁ পাঁচ তাৰপিছত চোৱা শতকৰ ঘৰৰ অংকটো যিটো আমি শতকৰ ঘৰৰ অংশ আছে সেই অংকটো দকৰ ঘৰৰ অংকতকৈ দুই কম দয়কৰ ঘৰ কিমান আছে পাঁচ আছে গতিকে শতকৰ ঘৰৰ অংকটো দয়কৰ ঘৰৰ অংকটতকৈ দুই কম হ'লে কিমান হ'ব পাঁচৰ পৰা আমি দুই বিয়োগ কৰিব লাগিব দুই বিয়োগ কৰিলে কিমান থাকিব তিনি উত্তৰটো কিমান হ'ল তিনিশ চৌৱান থ্ৰী ফিফটি ফ'ৰ তাৰপিছত পাঁচ নম্বৰটো চোৱা এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো শূন্য এটা সংখ্যাৰ এককৰ ঘৰৰ অংশটো শূন্য দয়কৰ ঘৰৰ অংকটো তিনি শতকৰ ঘৰৰ অংকটো দকৰ ঘৰৰ অংকতকৈ দুই বেছি সংখ্যাটো কি কৈছে আৰু এবাৰ চোৱা এটা সংখ্যা এককৰ ঘৰৰ অংকটো দিয়া আছে শূন্য শূন্য পাঠি ললো দকৰ ঘৰৰ অংকটো দি তিনি দিয়া আছে গতিকে তিনি পাঠি ললো শতকৰ ঘৰৰ অংকটো দহকৰ ঘৰৰ অংশটোতকৈ দুই বেছি এতিয়া শতকৰ যিটো ঘৰৰ যিটো অংক আছে সেই অংকটো দয়কৰ ঘৰত থকা অংশ দয়কৰ ঘৰত কিমান আছে তিনি আছে তিনিতকৈ দুই বেছি তিনিৰ লগত দুই যোগ কৰিলে কিমান হ'ব পাঁচ সংখ্যাটো হ'ল পাঁচশ ত্ৰিশ তাৰপিছত ছয় নম্বৰটো চোৱা এশৰ পৰা এক বিষ কৰি কিমান পাবা তোমালোকে নিজে কৰি চাবা উত্তৰটো পাবা ন দহ ন কাৰণ ন দহ ন সংখ্যাটো নাপাওঁতে আমি কি পাওঁ নিৰান্নব্বৈ পাব ন দহ ন তাৰপিছত পাওঁ আমি এশ গতিকে এশৰ পৰা এক বিষ কৰিলে আমি পাম ন দহ ন এতিয়া আকৌ সাত নম্বৰটো দিছে চোৱা এশৰ ঠিক আগৰ সংখ্যাটো কি এশৰ ঠিক আগৰ সংখ্যাটো এশ সংখ্যাটো নাপাওঁতে আমি কি সংখ্যা পাওঁ ন দহ ন পাওঁ গতিকে ইয়াতো পাব ন দহ ন তাৰপিছতো চোৱা নশ নিৰানব্বৈৰ লগত এক যুগ কৰিলে কিমান পাবা ন ন ন যোগ এক নশ নিৰানব্বৈ এক যোগ কৰিলে কিমান পাওঁ আমি এক হাজাৰ গতিকে ইয়াতে লিখিবা এক হাজাৰ তাৰপিছত ন নম্বৰৰ প্ৰশ্নটো চোৱা নশ নিৰানব্বৈ ঠিক পিছৰ সংখ্যাটো কি বা পিছৰ সংখ্যাটো নশ নিৰানব্বৈ পিছত আমি কি পাওঁ এক হাজাৰ পাওঁ গতিকে ইয়াতো হ'ব এক হাজাৰ গতিকে তোমালোকে ধুনীয়াকৈ লিখি লবা তাৰপিছত চোৱা দহ নম্বৰটো দিয়া আছে সাতশ পঁচাশী সংখ্যাটোৰ আধৰ স্থান কি সাতশ পঁচাশী সাত আঠ পাঁচ এই সংখ্যাটোৰ আধৰ স্থান কি সুধিছে এতিয়া আঠটোক চোৱা পাঁচটো আছে এক ঘৰত আঠটো আছে দশকৰ ঘৰত গতিকে কি লিখিব লাগিব আঠ দহক এঘাৰ নম্বৰ প্ৰশ্নটো চোৱা সাতশ পঁচাশী সংখ্যাটোৰ আধৰ স্থানীয় মান কিমান ওপৰত দহ নম্বৰটোত সুধিছিলে স্থান কি এতিয়া সুধিছে স্থানীয় মান কিমান গতিকে আঠটোক ক'ত আছে দশৰ ঘৰত গতিকে আঠৰ স্থানীয় মান হব আঠ দহক নিশ্চয় আঠৰ স্থানীয় মান হব দহক এঘাৰ নম্বৰ প্ৰশ্নটো চোৱা আঠ সংখ্যাটোৰ আঠৰ স্থান কি আঠ তেইছ সংখ্যাটোৰ আঠৰ স্থান কি গতিকে একক তিনিটো আছে এককৰ ঘৰত দুইটো আছে দয়কৰ ঘৰত আৰু আঠটো আছে শতকৰ ঘৰত গতিকে এইটো হব আঠ শতক আঠ দশ নহয় এইটো হব আঠ শতক আঠৰ স্থানটো হব এঘাৰ নম্বৰটো অ বাৰ নম্বৰটো হ'ব আঠ শতক তাৰপিছত চোৱা তেৰ নম্বৰ প্ৰশ্নটো দিছিল আঠশ তেইশ সংখ্যাটোৰ আঠৰ স্থানীয় মান কিমান আঠশ তেইশ সংখ্যাটোৰ আঠৰ স্থানীয় মান কিমান সুধিছে গতিকে উত্তৰটো হ'ব আঠশ তেইশ সংখ্যাটো আঠৰ স্থানীয় মান হ'ব তিনিটো আছে এককৰ ঘৰত দুইটো আছে দকৰ ঘৰত আঠটো আছে শতকৰ ঘৰত গতিকে আঠৰ স্থানীয় মান হ'ব শতক তাৰপিছত চোৱা তিনি নম্বৰ দিয়া আছে শালি ঠাইপুৰ কৰা সাত দশমিক তিনি কিলোমিটাৰ ইয়াতে কিমান কিলোমিটাৰ আছে আৰু কিমান মিটাৰ আছে সুধিছে গতিকে সাত দশমিক সাত তৰ পিছত দশমিক আছে গতিকে সাত কিলোমিটাৰ হ'ব আৰু তিনি মানে হ'ব তিনিশ মিটাৰ সাত কিলোমিটাৰ তিনিশ মিটাৰ বি নম্বৰ দিছিল দুই দশমিক তিনি চেণ্টিমিটাৰ এইটো হ'ব তেইছ মিলিমিটাৰ কাৰণ এক চেণ্টিমিটাৰত দহ মিলিমিটাৰ গতিকে দুই চেণ্টিমিটাৰত হ'ব বিছ আৰু এইফালে তিনি আছে গতিকে বিশ্বৰ লগত তিনিযোগ কৰিলে হ'ব তেইছ মিলিমিটাৰ চি নম্বৰ দি আছিল হাফ কিলোমিটাৰ ইজুকেল টু কিমান মিটাৰ হাফ কিলোমিটাৰ কিমান এক কিলোমিটাৰ কিমান হয় এক হাজাৰ মিটাৰ গতিকে হাফ কিলোমিটাৰত হ'ব পাঁচশ মিটাৰ তাৰপিছত দুই নম্বৰটো চোৱা দুই কিলোমিটাৰ এক কিলোমিটাৰ কিমান মিটাৰ এক হাজাৰ মিটাৰ গতিকে দুই কিলোমিটাৰ কিমান হ'ব দুই হাজাৰ ই নম্বৰটো চোৱা এশ বিছ মিনিটত ডেছ ঘণ্টা ষাঠি মিনিটত আমি জানো ষাঠি মিনিটত হ'ল ষাঠি মিনিটত হ'ল এক ঘণ্টা গতিকে ষাঠি ষাঠি এশ বিছ গতিকে ষাঠি মিনিটত হ'ব দুই ঘণ্টা এক নম্বৰটো চোৱা এক ঘণ্টা পাঁচ মিনিট এক ঘণ্টা পাঁচ মিনিটত কিমান হ'ব এক ঘণ্টাত কিমান ন মিনিট এক ঘণ্টা এক ঘণ্টা হৈছে ষাঠি মিনিট আৰু ষাঠি মিনিটৰ লগত পাঁচ মিনিট যোগ কৰিলে হ'ব পয়ষষ্ঠি মিনিট ছিক্সটি ফাইভ মিনিট যি নম্বৰটো দি আছিল দুই দিনত ডেৰ ঘণ্টা আমি জানো এক দিনত হৈছে চৌব্বিছ ঘণ্টা গতিকে দুই দিনত হ'ব আঠচল্লিছ ঘণ্টা তিনি সপ্তাহত তেছ দিন আমি জানো যে এক সপ্তাহত হৈছে সাত দিন গতিকে তিনি সপ্তাহত কিমান দিন হ'ব সাত পুৰণ তিনি সাত তিনিগুণ একৈছ দিন আই নম্বৰটো দিয়া আছে ঊনপঞ্চাছ দিন ঊনপঞ্চাছ দিনত কিমান সপ্তাহ সুধিছে গতিকে ঊনপঞ্চা এক সপ্তাহত হৈছে সাত দিন গতিকে ঊনপঞ্চাছ দিনত উলিয়াব লাগিলে আমি ঊনপঞ্চাছক হাতেৰে হৰণ কৰিব লাগিব হাতেৰে হৰণ কৰিলে আমি পাম সাত সপ্তাহ সাত সাত গুণ কিমান ঊনপঞ্চাছ জে নম্বৰটো চোৱা চাৰি মিনিট সমান ছেকেণ্ড চাৰি মিনিটত কিমান ছেকেণ্ড উলিয়াবলৈ দিছে আমি জানো যে এক মিনিটত ষাঠি ছেকেণ্ড গতিকে চাৰি মিনিটত হ'ব ষাঠি পুনৰ চাৰি ছয় চাৰি গুণ চৌব্বিছ আৰু এটা শূন্য আছে গতিকে কিমান হ'ব দুশ চল্লিছ ছেকেণ্ড আজিৰ ভিডিঅ'ত ইমানেই ইয়াৰ পিছত যিখিনি কৰিবলৈ দিছিলে সেইখিনি আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম তোমালোকে কমেণ্ট কৰি সুধিবা মই তোমালোকক লিংকটো দি দিম অথবা ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে তাত ক্লিক কৰি তোমালোকে ভিডিঅ'টো চাব পাৰিবা আৰু কিবা অসুবিধা পালে হোৱাটছআপ নম্বৰ দিয়ে আছে ডেছক্ৰিপশ্যনত তাৰ তোমালোকে মেছেজ কৰি মোক সুধিব পাৰিবা